স্পটনিক সুবিধা দি বিপদত ব্ৰিটিছ প্ৰধানমন্ত্ৰী, তদন্তৰ সন্মুখীন প্ৰধানমন্ত্ৰী ঋষি সুনক, ভাৰতত কেনেকৈ মন্ত্ৰী পত্নীয়ে পায় চৰকাৰী সুবিধা, খাদ্য সংসাধন উদ্যোগ স্থাপনৰ বাবদ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ মালিকানাধীন কোম্পানীয়ে লাভ কৰিলে ৰাজসাহায্যৰ অনুমোদন, তাৰ পাছতেই দেশৰ ৰাজনৈতিক মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মুখ্যমন্ত্ৰীৰ পত্নীৰ ৰিণিকী ভূঞা শৰ্মা মালিকানাধীন কোম্পানী ফ্ৰাইডিছ এণ্টাৰটেইনমেণ্টছ প্ৰাইভেট লিমিটেডে ভাৰত চৰকাৰৰ খাদ্য সংসাধন মন্ত্ৰালয়ৰ পৰা 2022 চনৰ নৱেম্বৰ মাহত লাভ কৰিছে 10 কোটি টকাৰ ৰাজসাহায্যৰ অনুমোদন। তাৰ পাছতে প্ৰশ্ন উঠিছে, মুখ্যমন্ত্ৰীৰ পত্নীয়ে চৰকাৰী আঁচনিৰ সুবিধা লাভ কৰিব পাৰে নে নোৱাৰে। একে সময়তে ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী ঋষি সুনকৰ প্ৰসংগ হৈ উঠিছে অত্যন্ত প্ৰাসংগিক। পত্নীৰ সুবিধাৰ বাবে চৰকাৰী আঁচনি ঘোষণা কৰি তদন্তৰ সন্মুখীন হ'বলগীয়া হৈছে ব্ৰিটেইনৰ ভাৰতীয় মূলৰ প্ৰধানমন্ত্ৰীগৰাকী। বিগত এপ্ৰিল মাহৰ কথা, ব্ৰিটিছ চৰকাৰে বাজেটত ঘোষণা কৰিলে এক বিশেষ আঁচনি, তাৰ লগে লগে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনকৰ বিৰুদ্ধে উত্থাপন হ'ল পত্নীক চৰকাৰী আঁচনিৰ সুবিধা দিয়াৰ গুৰুতৰ অভিযোগ। বৰ্ষাকালীন বাজেটত ঋষি সুনক চৰকাৰে ঘোষণা কৰিছিল এখন বিশেষ চাইল্ড কেয়াৰ আঁচনি। এই আঁচনিৰ জৰিয়তে চাইল্ড কেয়াৰৰ প্ৰশিক্ষণ দিয়াৰ বিনিময়ত ব্যক্তিগত সংস্থাক দিয়া হ'ব 1200 পাউণ্ডৰ সাহায্য। তাৰ পাছতেই প্ৰশ্ন উত্থাপন হ'বলৈ ধৰিলে যে প্ৰধানমন্ত্ৰীয়ে তেওঁৰ পত্নীৰ লাভৰ বাবে এই আঁচনিৰ প্ৰৱৰ্তন কৰিছে, কিয়নো ঋষি সুনকৰ পত্নী কৰুকিটছ নামৰ এখন চাইল্ড কেয়াৰ ফাৰ্মৰ শ্বেয়াৰ হোল্ডাৰ। কিন্তু ঋষি সুনকে সেই তথ্য বাজেট ঘোষণাৰ আগতে সদৰি কৰা নাছিল। প্ৰধানমন্ত্ৰীৰ পত্নীৰ চাইল্ড কেয়াৰ ফাৰ্মত শ্বেয়াৰ থকাৰ তথ্য প্ৰথমবাৰৰ বাবে পোহৰলৈ আনে আই নিউজ পেপাৰ নামৰ এখন বাতৰি কাকতে। তাৰ পাছতেই ব্ৰিটেইনৰ ৰাজনীতিত ধুমুহাৰ সৃষ্টি হয়। খোদ প্ৰধানমন্ত্ৰী ঋষি সুনক সংসদীয় সমিতিৰ তদন্তৰ সন্মুখীন হয়। ঋষি সুনকৰ পত্নী হিতাধিকাৰী হোৱাই নাছিল, কিন্তু পত্নীৰ ব্যৱসায়ৰ লগত সম্পৰ্ক থকা আঁচনি ঘোষণা কৰিয়েই তদন্তৰ সন্মুখীন হ'ল ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীগৰাকী। কিন্তু অসমত মুখ্যমন্ত্ৰীৰ পত্নী হিতাধিকাৰী হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ। মুখ্যমন্ত্ৰীৰ মতে পত্নীয়ে কোনো ৰাজসাহায্য চৰকাৰৰ পৰা লাভ কৰা নাই, কিন্তু ভাৰত চৰকাৰৰ তথ্যই স্পষ্ট কৰে যে মুখ্যমন্ত্ৰীৰ পত্নীয়ে লাভ কৰিছে 10 কোটি টকাৰ ৰাজসাহায্যৰ অনুমোদন। মন্ত্ৰী পত্নীৰ এই ৰাজসাহায্য এখন গাঁৱত 2টা দিনত 100 বিঘাতকৈ অধিক মাটি ক্ৰয়, ইয়াৰ কোনো এটাৰে কোনো উত্তৰ নাই, কোনো তদন্ত নাই। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।